ছাত্ৰ ছাত্ৰীসকল ইয়াৰ আগৰ ভিডিঅ'টোত মই পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰৰ বৈশিষ্ট্য সম্পৰ্কে আলোচনা কৰিছিলোঁ আৰু এই ভিডিঅ'টোত মই পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰৰ ভাৰসাম্যৰ বিষয়ে আলোচনা কৰিম এতিয়া কথা হ'ল যে ইয়াৰ আগতে আমি দুটামান চেপ্তাৰৰ আগত ভোগ আচৰণ অধ্যয়ন কৰোঁতে উপভোক্তাৰ আচৰণ অধ্যয়ন কৰোঁতে তেতিয়া চাহিদা ৰেখা অংকন কৰিবলৈ শিকিছিলোঁ ইয়াত এডাল চাহিদা ৰেখা অংকন কৰি থৈছোঁ আৰু তিনি নম্বৰ গোটটোত আমি যোগান ৰেখা অংকন কৰিবলৈ শিকিছিলোঁ চাহিদা বিধি অনুসৰি যে যেতিয়া কোনো এটা বস্তুৰ দাম কমি যায় তেতিয়া দ্ৰব্যটো চাহিদা বাঢ়ি যায় তাৰমানে উপভোক্তা এজনে কম ক্ৰেতা এজনে কম দামত বেছি বস্তু কিনে আৰু বেছি দামত কম বস্তু কিনে এইটো দামটো যেতিয়া ইমান আছে তেতিয়া তেওঁ ইমানখিনি কিনিছে আৰু যেতিয়া দাম কমি গৈছে ইয়ালৈ এইখিনিলৈ কমি গৈছে তেতিয়া তেওঁ কিনাৰ পৰিমাণ বাঢ়িছে আকৌ যেতিয়া কমি গৈছে ইয়ালৈ এইটো দূৰত্ব লৈ তেতিয়া তেওঁৰ কিনাৰ পৰিমাণ এইটো দূৰত্বলৈ বাঢ়ি গৈছে গতিকে উপভোক্তা এজনে বা ক্ৰেতা এজনেই চাহিদা ৰেখাত যিমান পাৰে তললৈ তলফালৰ বিন্দুত ক্ৰয় কৰিবলৈ চেষ্টা কৰে কাৰণ তেওঁ কম দামত বেছি বস্তু পাবলৈ বিচাৰে কিন্তু বিপৰীত দিশত বিক্ৰাই বিক্ৰেতা এজনে কি চেষ্টা কৰে যে যিমান পাৰে বেছি দামত বস্তুটো বেছিকৈ বিক্ৰী কৰিবলৈ ইয়াত দেখা গৈছে যে দাম যেতিয়া বাঢ়িছে এই দূৰত্বটোৱে দাম বুজাইছে তেতিয়া এই দূৰত্বটোৱে যোগানৰ পৰিমাণ বুজাইছে যোগানৰ পৰিমাণ বাঢ়ি গৈছে গতিকে এজন বিক্ৰেতাৰ চেষ্টা হ'ল যে তেওঁ বেছি দামত বেছি বস্তু বিক্ৰী কৰিবলৈ চেষ্টা কৰে এতিয়া আমি দুটা চেষ্টা দেখিলোঁ এটা হ'ল ক্ৰেতাৰ চেষ্টা ক্ৰেতাৰ চেষ্টাটো চাহিদা ৰেখাত প্ৰতিফলিত হয় ইয়াত দেখা যায় যে ক্ৰেতা এজনে কম দামত বেছি বস্তু ক্ৰয় কৰিবলৈ বিচাৰে আৰু আনহাতে বিক্ৰেতাজনে এটা চেষ্টা চলায় যিটো সেই চেষ্টাটো হ'ল যে তেওঁ বেছি দামত বেছি বস্তু বিক্ৰী কৰিবলৈ বিচাৰে যদি এইটোৱেই হয় যে ক্ৰেতা আৰু বিক্ৰেতা যদি উদ্দেশ্য বেলেগ হয় তেতিয়াহ'লে ভাৰসাম্য অৱস্থা এটা কেনেকৈ পোৱা যাব যে ক্ৰেতা আৰু বিক্ৰেতা দুয়ো এটা সন্মত সন্মতিপূৰ্ণ অৱস্থালৈ দুয়ো একে একমত হোৱা অৱস্থালৈ কেনেকৈ আহিব পাৰে আৰু সেই একমত হোৱা অৱস্থাটোৱেই হ'ব ভাৰসাম্য অৱস্থা সেই একমত হোৱা অৱস্থাটো তথা ভাৰসাম্য অৱস্থাটো পাবলৈ আমি কি কৰিলোঁ এইবাৰ এই চিত্ৰটো সম্পূৰ্ণ বেলেগ মানে এই এই চিত্ৰটোত ইয়াত আমি চাহিদা ৰেখাডাল আনি ইয়াত আঁকি দিলোঁ আৰু ওপৰৰ ওপৰিকৈ যোগান ৰেখাডাল আনি আমি ইয়াত অংক অংকন কৰি দিলোঁ যেতিয়া যোগান আৰু চাহিদা ৰেখা এটা ৰেখা একেটা স্থানতে একেটা প্লটতে আমি একেটা ক্ষেত্ৰতে আমি অংকন কৰিলোঁ তেতিয়া আমি এটা কটাকটি কৰা বিন্দু পাম এই কটাকটি কৰা বিন্দিটোৱে কি বুজাইছে যোগান আৰু চাহিদা সমান হোৱাটো বুজাইছে যোগান আৰু চাহিদা কি হৈছে অ' কিউ নট নট মানে শূন্য এটা দি আছে ইয়াত অ' কিউ নট এই পৰিমাণৰ যোগান আৰু চাহিদা সমান হৈছে তাৰ অৰ্থ হ'ল যেতিয়া দ্ৰব্যবিধৰ দৰ অ' পি নট এই দূৰত্বটো দ্ৰব্যবিধৰ দৰ ইমান হয় অ' পি নট পৰিমাণে হয় অ' পি শূন্য বা অ' পি নট পৰিমাণে হয় তেতিয়াহ'লে ক্ৰেতা আৰু বিক্ৰেতা দুয়োজনেই এটা মতত উপনীত হয় যে তেওঁ ক্ৰেতাজনে সিদ্ধান্ত লয় যে অ' পি নটত তেওঁ অ কি অ' কিউ নট পৰিমাণে বিক্ৰী কৰিব আৰু ক্ৰেতাজনে সিদ্ধান্ত লয় অ' পি নট পৰিমাণত অ' কিউ নট পৰিমাণে বিক্ৰী কৰিব আৰু ক্ৰেতাজনে সিদ্ধান্ত লয় অ'পিউ নট পৰিমাণত অ' কিউ নট পৰিমাণে ক্ৰয় কৰিব গতিকে বিক বিক্ৰী কৰা আৰু ক্ৰয় কৰি কৰাৰ পৰিমাণ সমান হৈ পৰে এই সমান হোৱা অৱস্থাটোকে ভাৰসাম্য অৱস্থা বুলি কোৱা হয় আৰু ইয়াক প্ৰকাশ কৰিছে ই বিন্দুৱে য'ত যোগান আৰু চাহিদা ৰেখা ক্ৰমশ যোগান আৰু চাহিদা ৰেখাই পৰস্পৰ কটাকটি কৰিছে আৰু ইয়ে হ'ল ভাৰসাম্য বিন্দু য'ত যোগান আৰু চাহিদা উভয়ৰে পৰিমাণ হ'ল অ' কিউ নট আৰু ভাৰসাম্য দৰ হ'ল অ' পি নট এতিয়া আমাক যদি কয় যে বজাৰত কেনেকৈ ভাৰসাম্য দৰ আৰু উৎপন্ন নিৰূপণ কৰা হয় বুলি কয় তেতিয়াহ'লে আমি এই চিত্ৰটোকে অংকন কৰিব লাগিব আমি প্ৰথমতে ক'ব লাগিব যে যোগান চাহিদা বিধি অনুসৰি যোগান নহয় চাহিদা বিধি অনুসৰি দাম কমিলে চাহিদা বাঢ়ে আৰু দাম বাঢ়িলে চাহিদা কমে আকৌ যোগান বিধি অনুসৰি দাম বাঢ়িলে চাহিদা বাঢ়ে আৰু দাম কমিলে চৰি দাম বাঢ়িলে যোগান বাঢ়ে আৰু দাম কমিলে যোগান কমে গতিকে এই বিপৰীতমুখী যেতিয়া দুটা হেৰি থাকে শক্তি থাকে তেতিয়া তাক ভাৰসাম্য অৱস্থা এটা পাবলৈ হ'লে আমি যোগান আৰু চাহিদা ৰেখাডাল একেটা প্লটত একেটা সৎ ক্ষেত্ৰত অংকন কৰিলোঁ আৰু ই এটা পৰস্পৰ চেদ বিন্দু বা কটাকটি বিন্দু পালোঁ সেই বিন্দুটোৰ পৰা ভূমি অক্ষৰ দূৰত্বতোৱেই হ'ল ভাৰসাম্য দৰ আৰু সেই বিন্দুটোৰ পৰা উলম্ব অক্ষৰ দূৰত ততুৱৈ হ'ল ভাৰসাম্য আয় ভাৰসাম্য বিক্ৰীৰ পৰিমাণ এতিয়া এটা দৰ নিৰূপণ হ'ল দৰটো হ'ল কি অ' পি নট এই দৰতেই প্ৰতিষ্ঠান এখনৰ প্ৰতিষ্ঠান এখনৰ গড় আয় ৰেখাডাল নিৰূপণ হয় তেনে প্ৰতিষ্ঠান এখন সদায় দৰ গ্ৰহণ কৰোঁতা আমি আগৰ পুনৰ প্ৰতিযোগিতাৰ বৈশিষ্ট্য আলোচনা কৰোঁতে পাইছিলোঁ যে প্ৰতিষ্ঠান এখনে সদায় দৰ গ্ৰহণ কৰোঁতা কাৰণ এজন বিক্ৰেতাই নিজে পুনৰ প্ৰতিযোগিতামূলক বজাৰত এজন বিক্ৰেতাই নিজে দৰ নিৰ্ধাৰণ কৰিব নোৱাৰে বজাৰত যিটো দৰ চলি থাকে সেই চলি থকা দৰতেই তেওঁ উৎপাদন কাৰ্য সম্পন্ন কৰি কৰিব লাগে বা উৎপাদন বা বিক্ৰী কাৰ্য সম্পন্ন কৰিব লাগে এতিয়া চলি থকা দৰটো যোগান আৰু চাহিদাৰ সমতাৰ দ্বাৰা নিৰূপিত হ'ল আৰু সেই দৰতেই আমি দেখা পাইছোঁ যে এই প্ৰান্তীয় ব্যয় ৰেখাডাল প্ৰান্তীয় আয় ৰেখাডালক প্ৰান্তীয় আয় দ্বাৰা আয় ৰেখাডাল কিহৰ দ্বাৰা নিৰূপিত হৈছে এই অ' পি নট দৰটোৰ দ্বাৰা নিৰূপিত হৈছে প্ৰান্তীয় আয় আৰু প্ৰান্তীয় ব্যয় ৰেখা দুয়োডাল একেৰেখাতে মিলিত হৈছে আৰু ইয়াত প্ৰান্তীয় ব্যয় ৰেখাডালে ই বিন্দুত চেট কৰিছে তলৰ পৰা আৰু আমি জানো যে প্ৰতিষ্ঠান এখনে কেতিয়া ভাৰসাম্য লাভ কৰে যেতিয়া প্ৰান্তীয় আয় আৰু প্ৰান্তীয় ব্যয় সমান হয় এইটো বিন্দুতে প্ৰান্তীয় আয় প্ৰান্তীয় ব্যয় সমান হৈছে আৰু দ্বিতীয়টো ওচৰত হ'ল কি যে প্ৰান্তীয় আয় আৰু প্ৰান্তীয় ব্যয় সমান হোৱা অৱস্থাত প্ৰান্তীয় ব্যয় ৰেখাই প্ৰান্তীয় আয় ৰেখাক তলৰ পৰা ছেট কৰিব লাগে আৰু আমি দেখিছোঁ ই বিন্দুতেই প্ৰান্তীয় ব্যয় ৰেখাডালে প্ৰান্তীয় আয় ৰেখাডাল তলৰ পৰা ছেট কৰিছে গতিকে এইটো হ'ল প্ৰতিষ্ঠানৰ ভাৰসাম্য বিন্দু আৰু প্ৰতিষ্ঠানখনৰ কাৰণে নিৰ্দিষ্ট হৈ থকা দৰটো হ'ল অ' পিনত আৰু এই দৰটো নিৰূপিত হৈছে এই বজাৰৰ যোগান আৰু চাহিদাৰ সমতাৰ জৰিয়তে এতিয়া দৰটো যদি কেনেবাকৈ সাল সলনি ঘটে যদি দৰটো অ' পি নটৰ পৰা অন্য অন্য অৱস্থালৈ যদি দৰটো সাল সলনি ঘটে তেতিয়াহ'লে আমি কি হ'ব চাওঁ এতিয়া আমি দেখা পাইছোঁ যে যদি দৰটো অ' পি ওৱানলৈ যায় অ' পি ওৱানলৈ বৃদ্ধি পায় তেতিয়া চাহিদা হ'ব এইখিনি এই পি ওৱান টি পৰিমাণৰ চাহিদা থাকিব কিন্তু যোগান বৃদ্ধি পাব পি ওৱান আৰ পৰিমাণলৈ তাৰমানে আমি জানো যে বেছি দামত যোগান বাঢ়ে গতিকে যোগানটো বেছি হৈ যাব কিন্তু বেছি দামত আকৌ চাহিদা কমে চাহিদাটো কমি যাব চাহিদাটো পি ওৱান টিলৈ কমিব আৰু যোগানটো পি ওৱান আৰলৈ বাঢ়ি যাব যিহেতু তোমালোকে মন কৰিবা বজাৰত যেতিয়া বস্তু এটা বহুত বেছি ওলায় আৰু কিনা মানুহৰ সংখ্যা কম হয় তেতিয়া বস্তুটোৰ দাম কমি যায় ইয়াতো আমি কি দেখিলোঁ যে অ' পি দামত য যোগানৰ পৰিমাণ বেছি চাহিদাৰ পৰিমাণ কম গতিকে স্বাভাৱিকতে বস্তুটোৰ দামটো এতিয়া কমিবলৈ ধৰিব গতিকে অ' পি ওৱানৰ পৰা তললৈ কাৰ চিন দি দেখুৱাইছোঁ অ' পি ওৱানৰ পৰা এই দৰটোত লাহে লাহে তললৈ কমি আহিছে কমি আহি এটা সময়ত যেতিয়া কমি আহি থাকিব তেতিয়া যোগান আৰু চাহিদাৰ মাজত যিটো পাৰ্থক্য উদ্ভৱ হৈছিলে এই পাৰ্থক্যটো কমি আহি থাকিব যেতিয়া দৰটো কমি কমি আহি অ' পি নটত মিলি যাবহি দীৰ্ঘকালত তেতিয়া যোগান আৰু চাহিদা আকৌ ই বিন্দুত সমান হৈ পৰিব গতিকে সাময়িকভাৱেহে যোগান আৰু চাহিদাৰ মাজত অসমতাৰ উদ্ভৱ হ'ব পাৰে কিন্তু কালক্ৰমত গৈ সি আকৌ দৰৰ সালসলনিৰ জৰিয়তে সি যোগান আৰু চাহিদাৰ অসমতাটো নাইকিয়া হৈ পৰে ঠিক তেনেকৈ দৰটো যদি অ' পি নট অ' পি নট নহৈ পেলাই অ' পি টু হয় তেতিয়া কি হ'ব ইমানখিনি চাহিদা হ'ব চাহিদা এইখিনি পি টু ভি পৰিমাণে চাহিদা কাৰণ কম দামত চাহিদা বেছি হয় কিন্তু কম দামত যে আকৌ যোগান কম হয় গতিকে যোগানৰ পৰিমাণটো হ'ল পি টু ইউ গতিকে যোগানতকৈ চাহিদা বেছি হ'ল এতিয়া আমি দেখোঁ বজাৰত যদি বস্তু কম ওলায় কিন্তু কিনা মানুহৰ পৰিমাণ যদি সংখ্যা যদি বেছি হয় মানুহে যদি বস্তুটো যিমান বিচাৰে তাতকৈ যদি বজাৰত কম ওলায় তেতিয়াহ'লে বস্তুটোৰ দাম বাঢ়ে আমি দেখিছোঁ যে এইখিনি চাহিদা বেছি ইউ ভি পৰিমাণে চাহিদা বেছি সেইকাৰণে বস্তুটোৰ দাম ক্ৰমশ বাঢ়িবলৈ ল'বই কাৰ চিণ্ডাল ওপৰলৈ দেখুৱাই পেলাই বহাৰ পৰিমাণটো দেখুৱাইছোঁ এতিয়া কি হ'ল যেতিয়া বস্তুটোৰ দৰ বাঢ়ি থাকিব তেতিয়া যোগান আৰু চাহিদাৰ মাজত থকা এই অসমতাটো লাহে লাহে নাইকিয়া হৈ কমি কমি গৈ থাকিব এই অসমতোতো কমি কমি গৈ এটা সময়ত একেবাৰে জিৰ' হৈ পৰিব কি যেতিয়া দামটো অ' পি টুৰ পৰা বাঢ়ি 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 অ' পি নট হৈ গৈ এনেকৈ ভাৰসাম্য অৱস্থাত যোগান আৰু চাহিদা সদায় সমান হয় কিন্তু কিবা কাৰণত যোগান আৰু চাহিদাৰ মাজত যদি অসমতাৰ উদ্ভৱ হয় তেতিয়াহ'লে বজাৰৰ বজাৰ দৰত সেইটো হ'ল বজাৰ দৰ এইফালে দৰ দেখুৱাইছোঁ বজাৰ দৰত যিটো সাল সলনিৰ পৰিৱৰ্তন হ'ব সেই সাল সলনিয়ে বা সাল সলনিৰ পৰিৱৰ্তন নহয় যিটো সাল সলনি হ'ব সেই সাল সলনিয়ে এটা সময়ত আকৌ যোগান আৰু চাহিদা সমান হোৱা অৱস্থাত ভাৰসাম্য অৱস্থা নিৰূপণ হোৱাত সহায় কৰিব গতিকে এনেকৈয়ে আমি যোগান ৰেখা আৰু চাহিদা ৰেখাৰ ভিত্তিত বজাৰৰ ভাৰসাম্য অৱস্থা নিৰূপণ কৰোঁ আৰু দৰত যোগান আৰু চাহিদাত হোৱা সাল সলনি কেনেকৈ দৰত হোৱা পৰিৱৰ্তনে নাইকিয়া কৰে সেইটো ব্যাখ্যা কৰোঁ লগতে এইটোও ব্যাখ্যা কৰোঁ কেনেকৈ বজাৰত এটা প্ৰচলিত দৰ এই যোগান আৰু চাহিদাৰ সমতাৰ দ্বাৰা নিৰূপিত হয় আৰু সেই দৰত প্ৰতিষ্ঠান এখনে ভাৰসাম্য অৱস্থা লাভ কৰে কাৰণ সেই দৰতে প্ৰতিষ্ঠানখনৰ প্ৰান্তীয় আয় ইকুৱেল টু প্ৰান্তীয় আয় ইকুৱেল টু গড় আয় এই ৰেখাডাল নিৰূপিত হয় আৰু প্ৰতিষ্ঠানখনৰ প্ৰান্তীয় ব্যয় ৰেখাই যেতিয়া গড় প্ৰান্তীয় আয়ৰেখাডালক চেট কৰে তলৰ পৰা সেই অৱস্থাতেই ভাৰসাম্য অৱস্থা নিৰূপণ হয় প্ৰতিষ্ঠানৰ কাৰণে গতিকে ইয়াত এখন প্ৰতিষ্ঠানহে দেখুওৱা হৈছে কাৰণ প্ৰতিযোগিতামূলক বজাৰত এনেকুৱা অসংখ্য প্ৰতিষ্ঠান থাকে তাৰে প্ৰতিনিধিত্বমূলকভাৱে আমি এখন প্ৰতিষ্ঠানৰ ধাৰণাটো ইয়াত দিছোঁ এইখিনিয়ে হ'ল বিশেষকৈ বজাৰৰ ভাৰসাম্য সম্পৰ্কে ক'বলগীয়া